এফালে চিনি পাইছেনে বাৰু গাইছ লাটুদা কেনেকুৱা খবৰ খাতি? নমস্কাৰ ওয়েলকাম টু JBS। ওকে বাকী খবৰ খাতি কওক আপোনাৰ? বাকী ভালে প্ৰগ্ৰেম কেনেকুৱা গ'ল এবাৰ? প্ৰগ্ৰেম গ'ল আৰু শেষ কৰিলে মিউনিছ লগাই লওঁ। মই এনেই নকওঁ, অসমত বিশেষকৈ গাহৰি মেইন হয় ন দাদা? গাহৰি মেইন হয় নকওঁ অসমত একদম গাহৰি মেইন। নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা আজি আকৌ বিন্দাছ এটা ফুড ব্লগলৈ। আজি আহিছোঁ ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ দুলিয়াজান বুলি কয় ধুনীয়া এখন ৰেষ্টুৰেণ্টলৈ আহিছোঁ, য'ত JBS ৰেষ্টুৰেণ্ট বুলি কয়। ঠিক আছে, ইয়াত গাইছ কি ধুনীয়া থলুৱা খাদ্য পোৱা যায়, যেনেকৈ হ'ল আছামিজ থালি, লগতে আপোনাৰ ইণ্ডিয়ান ডিছো পাব, চাইনিজ ডিছো পাব, আৰু গাইছ ইয়াৰ খানাবিলাক আল্টিমেট। আৰু ভিতৰৰ যে ইণ্টেৰিয়ৰটো প্লাছ ধুনীয়া, মানে ইমানেই ধুনীয়া নহয়, মই আপোনাক ধুনীয়াকৈ দেখুৱাম। আৰু লগতে মই এতিয়া আপোনালোকক ধুনীয়াকৈ লোকেশ্যনটোৰ কথা কৈছোঁ। আৰু এটা কথা কৈ দিওঁ, ইয়াত আপোনালোকে যদি নাইট ষ্টে কৰোঁ বুলি ক'লেও ইয়াত থাকিব পাৰিব, লজ আছে, লগতে বাৰো আছে। ঠিক আছে, লগতে ৰেষ্টুৰেণ্টখনো আছে। মই এতিয়া আপোনাক সকলো দেখুৱাই দিম। তাৰ ভিডিঅ'টো চাই থাকক, আজি ভিডিঅ'টো মজা হ'ব। অলপ আগত আপোনালোকে পাব 16 নম্বৰ যোনটো তিনিআলিটো, ঠিক আছে, 16 নম্বৰ তিনিআলিটো পাব। আৰু ওচৰতে আছে আপোনাৰ এখন JBS ৰেষ্টুৰেণ্টখন। এইফালে যদি আপোনালোকে যায়গৈ ডাইৰেক্ট টিপলিং পাবগৈ। আৰু এই টিপলিং আৰু এই 16 নম্বৰ যোৱাৰ মাজতে আছে এই JBS ৰেষ্টুৰেণ্টখন। তো গাইছ এইফালে আপোনালোকে ধুনীয়াকৈ গুচি যাব। ফাৰ্ষ্ট ফ্ল'ৰতে আছে ৰেষ্টুৰেণ্টখন, আৰু এইফালে বাৰখন, আৰু ছেকেণ্ড ফ্ল'ৰত আছে লজটো, য'ত আপোনালোকে যদি কেতিয়াবা দুলিয়াজান আহে থাকিব পাৰিব। ওপৰতে আছে চ' গাইছ মই ইয়াতে ভিডিঅ' বনাই থাকোঁতে দুলিয়াজানৰ এইফালে বাইদেউগৰাকীয়ে মোক বোলে ভিডিঅ' চাই বোলে। তো বাইদেউ কেনেকুৱা পাৰিম ভিডিঅ' চাই? ভাল পায়। আৰু কেতিয়াবা চাইনে? মই যেতিয়া ওলাই তেতিয়াই চাই থাকোঁ আৰু। মানে হয় নেকি? লৰাই পিটিকিলে চাব পাৰোঁ। হয় নেকি? থেংক ইউ দেই বাইদেউ মোৰ ভিডিঅ' চোৱাৰ বাবে। অ'কে, তো ভাল লাগিলে এনেকুৱা বাইদেউগৰাকীয়ে নিজে মাতি মেলি ক'লে যে তোমাৰ ভিডিঅ' চাই থাকোঁ বুলি। সঁচাকৈ ভাল লাগিলে, থেংক ইউ। তো এতিয়া ধুনীয়াকৈ যাওঁ আৰু ভিডিঅ'টো বনাওঁ, মজা পাব। এইফালৰ পৰা আপোনালোকে ধুনীয়াকৈ আহি এইফালে আপোনালোকে ধুনীয়াকৈ চিৰি আছে, ধুনীয়াকৈ ফাৰ্ষ্ট ফ্ল'ৰত যাব পাৰিব। ধুনীয়াকৈ আপোনালোকৰ ইণ্টাৰভিউটো দেখাম, আৰু এইফালে নমস্কাৰ দিছে, ভাল লাগিছে। আৰু এইফালে এতিয়া ধুনীয়াকৈ আপোনালোকৰ ইণ্টাৰভিউটো দেখুৱাইছোঁ গাইছ। অ' মাই গড, এইফালে আছে অৰুণাজন দাদা, নমস্কাৰ। তো এইফালে চাওক ইণ্টাৰভিউটো চাওক গাইছ, কি ধুনীয়া লাগিছে। ৱাও, আল্টিমেট গাইছ, দেখিছেনে? ৱাও, মজা লাগিছে একদম। মানে প্লাষ্টিকৰ এই বাঁহৰ দেখিছেনে? দেখিছে প্লাষ্টিকৰ বাঁহ যোনবিলাক আছে যে, বাঁহৰ হয় একচুৱেলি, প্লাষ্টিকৰ ভাল দেই, কিন্তু বিৰাট ধুনীয়া লাগিছে ইণ্ট্ৰ'টো। ৱাও, আৰু এইফালে গাইছ ধুনীয়াকৈ ৰাইজসকলে খাই আছে। চ' গাইছ এতিয়া মই ৰেষ্টুৰেণ্টখনৰ অ'নাৰ লগত আপোনালোকক চিনাকি কৰাই দিম। আৰু গাইছ মোৰ কাৰণে বহুত সৌভাগ্য যে আজি মোৰ অ'নাৰজন হৈছে, মানে JBSৰ অ'নাৰজন হৈছে। এইফালে চিনি পাইছেনে বাৰু গাইছ? লাটুদা কেনেকুৱা খবৰ খাতি? নমস্কাৰ ওয়েলকাম টু JBS। ওকে, বাকী খবৰ খাতি কওক আপোনাৰ? বাকী ভালে প্ৰগ্ৰেম কেনেকুৱা গ'ল এবাৰ? প্ৰগ্ৰেম গ'ল আৰু শেষ কৰিলে। অকণমান ঘৰতে আছে। তো আপোনাৰ এই ৰেষ্টুৰেণ্ট খোলা কিমান দিন হ'ল? ৰেষ্টুৰেণ্টখন একচুৱেলি আমাৰ 5 বছৰ হ'ল। হয়। কিন্তু একচুৱেলি মোৰ অকলে নহয়, মোৰ দাদা আমাৰ অবিনাশ বৰুৱা, হয়, আৰু আমাৰ পৰিয়ালৰ আচলতে। হয়। তেওঁ অকণমান খালি কেমেৰা আগত আহিবলৈ লাজ কৰিছে। তো বাকী আপোনাৰ চব ঠিকে আছে? ঠিকে আছে। আপোনাৰ বিশেষকৈ শ্বৰ্ট ফিল্ম এখন চাইছিলোঁ, বহুত ভাল এক্টিং কৰিছে ন আপুনি? ধন্যবাদ। আৰু কিবা এৱাৰ্ডছ পাইছে নি? পঠিয়াইছে আমাৰ নৱকুমাৰ ছাৰ চৌধাৰ, হয়, তেখেতে বিভিন্ন জেগালৈ পঠাইছে, আৰু এটা এৱাৰ্ড আহিছে শুনিছোঁ। হয় নেকি? এতিয়া ল'ব যাব লাগিব ন? তো আৰু বিশেষকৈ আপোনাৰ ৰেষ্টুৰেণ্টখনৰ খাদ্যৰ ওপৰত কওকচোন। আচলতে আমি প্ৰতিটো আমি খাদ্যতে আমি গুৰুত্ব দিওঁ। আমাৰ নৰ্থ ইণ্ডিয়ান হওক, কিন্তু আমাৰ ইয়াত চাউথৰ অলপ কমকৈ থাকে, চাউথ ইণ্ডিয়ান। কিন্তু এতিয়া আমি নতুনকৈ সংযোজন কৰিছোঁ আমাৰ অসমীয়া যি থলুৱা খাদ্য, তাৰ ওপৰত আমি গুৰুত্ব দিছোঁ। যেনে আমাৰ কলৰ খাৰ, অমিতাৰ খাৰৰ পৰা আদি কৰি পেলাই তিলৰ লগত বনোৱা গাহৰি, তাৰপিছতে আপোনাৰ খৰিকাত দিয়া গাহৰি, এনেধৰণৰ মাছৰ পিটিকা, বিভিন্ন ধৰণৰ ঔটেঙা, এই গৰমত এতিয়া ঔটেঙাৰ মাছ, তেনেকুৱা ধৰণৰ আমি অলপমান চেষ্টা কৰিছোঁ নতুনকৈ সংযোজন কৰিবলৈ। অ'কে, বঢ়িয়া। তো এতিয়া ধুনীয়াকৈ খামনে লদ্দা? একদম লগে ভাগে, মজা, থেংক ইউ। ঠিক আছে। চ' গাইছ এইফালে আমাৰ ধুনীয়াকৈ গাইছ খানা আহি গ'ল। এতিয়া মই আপোনালোকক ক'ম ইয়াত কি আছে। এইখনে হৈছে JBSৰ মেইন থালিখন। এতিয়া মই আপোনালোকক কৈ দিম ইয়াত কি আছে। এইফালে দেখিছে পাপৰ, এইফালে ভাত, আৰু এইফালে দাইল, ঠিক আছে। এইফালে আলু আৰু পটল দিয়ে ধুনীয়াকৈ চব্জি এটা বনাইছে। এইফালে আলু ভাজি, এইফালে বইল ৰেচিপি এটা ধুনীয়া বনাইছে। এইফালে খাৰ আছে, এইফালে চালাড আছে, এইফালে লালমোহন আছে, এইফালে আলু পিটিকা, এইফালেও চাটনি আছে, এইফালে ভোট জলকীয়া, এইফালেও নৰসিংহ পদিনা দি এনেকুৱা চামথিং চালাড বনাইছে, আৰু এইফালে বেঙেনা ফ্ৰাই, আৰু এইফালে আছে পকৰি গাইছ। দেখিছেনে কি ধুনীয়া? আৰু এইফালে হৈছে গাইছ ইমান ডাঙৰ বাটাৰ নান গাইছ, দেখিছেনে? এইফালে গাইছ স্মক পৰ্ক উইথ বেম্বো চুপ গাইছ, দেখিছেনে? ভাল লাগিছে, কি ধুনীয়া কালাৰ হৈছে।
সো গাইজ এয়া মেইন JBSৰ মেইন স্পেচিয়েল তান্দুৰী হোৱাইট কালাৰ হৈছে গাইজ কি ধুনীয়া মানে এইটো মানে খাবলৈ মানুহবিলাক এক্সাইটেড হৈ থাকে এতিয়া যিহেতু মই খাম ধুনীয়াকৈ আপোনালোকে ইয়াৰ ফ্লেভাৰটোৰ বিষয়ে ধুনীয়াকৈ ক'ম গাইজ চ' গাইজ এয়া মেইন তিল গাহৰি গাইজ দেখিছে দে আৰু তিল গাহৰি খাইতো মই বহুতেই ভাল পাওঁ এইফালে ধুনীয়াকৈ ভণ্টিয়ে ধুনীয়াকৈ লৰাই আছে চ' গাইজ এয়া মেইন JBSৰ নৰ্মেল তান্দুৰী গাইজ দেখিছেনে কি ধুনীয়া মম দি দিছে আৰু বিলাহীটো গাইজ কি ধুনীয়াকৈ কাটিছে গাইজ ভাল লাগি গৈছে সো গাইজ এইফালে আমাৰ ধুনীয়াকৈ গাইজ খানা ৰেডি হৈ গ'ল এতিয়া ধুনীয়াকৈ খাম আৰু মোৰ লগত আছে এইফালে লাটুদা ধুনীয়াকৈ খাই আছে লাটুদা কেনেকুৱা এই তিল গাহৰিটো টেষ্ট কৰা কেনেকুৱা অ'কে তো এতিয়া ধুনীয়াকৈ গাইজ খাম লাটুদা মোৰ লগত আছে মজা কম্বিনেশ্যন হ'ব এতিয়া আৰু প্ৰথমতে মই ষ্টাৰ্ট দিম এইফালে বাটাৰ নান গাইজ দেখিছেনে কিমান ডাঙৰ বাটাৰ নান এখন চব মজা ইয়াৰ পৰা অকণমান লৈ লওঁ এইয়া বাটাৰ নান লাটুদা ল'ব নি আপুনি মই ল'ম লাহে অ'কে তো এইফালে ধুনীয়াকৈ বাটাৰ নান লগত তিল গাহৰি লৈ ল'ম এইফালে তিল গাহৰি দেখিছেনে গাইজ ধুনীয়াকৈ এইফালে ইয়াতে ধুনীয়াকৈ এনেকৈ লগাই লওঁ ৱাও এইটো তাৰপিছত এক্সিলেণ্ট হৈছে গাইজ তিল গাহৰি নিচিনা লগাই নাই মানে ধুনীয়া জুচি ফ্লেভাৰ এটা পাইছোঁ মুখত দিয়াৰ লগে আৰু বাটাৰ নানখনটো ক'বই নালাগে ক্লাছ হৈছে গাইজ ক্লাছ যিটো সুখ পাইছোঁ ন খাই নহয় মানে আপোনালোকক ভাষা কৰিব নোৱাৰো মানে ধুনীয়া টেষ্ট হৈছে এইফালে লাটুদাও খাই আছোঁ সদায় কওকচোন কিবা আল্টিমেট হৈছে নাই হোৱা এতিয়া মোৰ নিজৰ এতিয়া মই ভাল বুলি কওঁ কিন্তু বাকী তোমাৰ মই ভাল পাই গৈছোঁ মই আচলতে আমি প্ৰতিদিনে আমি খোৱাৰ আগতে আমি নিজে খাই চাওঁ ক'ৰবাত যদি কিবা অকণমান যদি বেয়া পালোঁ কিবা যদি তেনেকুৱা হোৱা নাই আজিলৈকে ভগৱানৰ পৰা যদি অলপমান কিবা পালে মানে আমি লগে লগে আমি ৰিজেক্ট কৰিব আমি গোটেই ফ্ৰেছকৈ ৰাখিব বিচাৰোঁ হাইজেনিক সঁচাকৈ গাইজ দেখিছেনে ইমান ধুনীয়া এটা ফ্লেভাৰ এটা পাইছোঁ আপোনালোকে আহিলে ইয়াত খাই চাব দুলিয়াজানত মইতো চ' গাইজ এতিয়া খাম JBSৰ মেইন আছামিজ থালিটো ঠিক আছে এইফালে ধুনীয়াকৈ ভাত লৈ লৈছোঁ ধুনীয়াকৈ লৈ লৈছোঁ তো এইফালে প্ৰথম বাইট JBSৰ ধুনীয়া হৈছে দাইলটো একদম থলুৱা মই বিশেষকৈ আপোনাক গম পায় মই ডাঠ দাইলটো খাই ভাল পাওঁ আৰু সঁচাকৈ ডাঠহে হৈছে দাইলটো ধুনীয়া টেষ্টি হৈছে একদম থলুৱা হৈছে যোনটো আমাক যোনটো লাগে সেইটোৱে পাইছোঁ সুন্দৰ গাইজ চ' গাইজ এতিয়া খাব লৈছোঁ স্মক পৰ্ক উইথ বেম্বু চুপ গাইজ দেখিছেনে ধুনীয়াকৈ 2 পিচ লৈ লৈছোঁ এইফালে একদম বাঁহ গছৰ যোনটো ফ্লেভাৰ মুখত লাগি গৈছে গাইজ বহুত ধুনীয়া চফ্ট পিচ হয় মজা লাগিছে খাই বাঁহ গছৰ ফ্লেভাৰটো পূৰা পাই গৈছোঁ আৰু লগতে জলকীয়া দি দিছে যোনটো হালকা চাই জলকীয়া এটা পাইছোঁ মজা লাগিছে পিঁয়াজ চিয়াজটো আছে ধুনীয়া ফ্লেভাৰ ধুনীয়া জুচি ফ্লেভাৰ এটা পাইছোঁ মজা লাগিছে আৰু ধুনীয়াকৈ আৰু এপিচ লৈ লওঁ মই এনেই নকওঁ অসমত বিশেষকৈ গাহৰি মেইন হয় ন দাদা গাহৰি মেইন হয় নকওঁ অসমত একদম গাহৰি মেইন আমাৰ বিশেষকৈ উজনি অসমত গাহৰিটো আচলতে যোনে যিয়ে নাখায় সেইটো নকওঁ কিন্তু যিয়ে খায় বাকী চব ফেল সঁচাকৈ গোটেইখিনি ফেৰ মজা হৈছে ধুনীয়া চ' গাইজ এতিয়া খাব লৈছোঁ এইফালে চব্জি আলু আৰু পটল এইফালে ধুনীয়া চব্জিটো নৰ্মেলি ঠিক ঠাক হৈছে ভাল হৈছে আৰু এইফালে আছে আলু ভাজি গাইজ কি ক'ম আলু ভাজিটো মই আপোনালোকে জানে মই আলু ভাজি বহুত ভাল পাওঁ বুলি আৰু এই আলু ভাজি ধুনীয়াকৈ সানি মেলিহে ভাল লাগে যেনেকৈ আলু পিটিকা হওক ধুনীয়াকৈ আলু ভাজিটো ভাত লগত সানি মজা আৰু এইফালে এটা বইল ৰেচিপি বনাইছে গাজৰ দি দিছে আৰু কি পাত দিছে গাজৰ আছে ফ্ৰেঞ্চবিন আছে বন্ধাকবিও আছে ধুনীয়া তো ইয়াৰ অকণমান এইটো ডাইৰেক্ট এনেকৈ খাওঁ মজা বিশেষকৈ বইল ৰেচিপিবিলাক আমাৰ শৰীৰৰ কাৰণে বহুত ভাল মানে
মছলা পাতি যোনবিলাক খাই থকা হয় ন বিশেষকৈ সেই এনেকুৱাবিলাক খালে আমাৰ স্কিনৰ কাৰণে পেটৰ কাৰণে বহুত ভাল হয় ন লদ্দা হয় হয় এনেকুৱা বইল চব্জিবিলাক সঁচাই খাব লাগে ভাল আৰু গাইছ এইফালে গাইছ মেইন খাৰ মানে এই খাৰ বোলা যোনটো মানে ৰেচিপিটো খুব কম হোটেল বা ৰেষ্টুৰেণ্ট বা ধাবাত পোৱা যায় কিন্তু মই এতিয়ালৈকে 3খনমানতহে পাইছোঁ এতিয়ালৈকে কিমান ভিডিঅ' বনালোঁ কিন্তু সঁচাই গাইছ খাৰ খালে ভাল তো এতিয়া ধুনীয়াকৈ খাৰ অকণ লৈ লওঁ আৰু এয়া ভাতৰ লগত Oh my god. Gil খুশ হৈ গ'ল গাইছ বহুত ধুনীয়া ফ্লেভাৰ হৈছে অমিতা দি বনাইছে ধুনীয়া ভাল লাগি গ'ল মানে চ' গাইছ এইফালে দেখিছেনে বুটৰ চাটনি ধুনীয়াকৈ বুটৰ চাটনি অলপ খাই চাওঁ ধুনীয়া হৈছে মজা আৰু এইফালে মানে নৰসিংহ পদুনা দি বনাইছে চাটনিটো ঠিক ঠাক তো এইফালে আলু পিটিকা গাইছ আলু পিটিকা আলু ভাজি মোৰ ফেভৰেট হয় আৰু এইফালে মচুৰ দাইলৰ পকৰি চ' গাইছ এতিয়া খাম JBSৰ স্পেচিয়েল যোনটো তন্দুৰীটো গাইছ ইমান ধুনীয়াকৈ দিছে ভাল লাগিছে আৰু বিশেষকৈ হোৱাইট হৈছে ন হোৱাইট চিকেন ধুনীয়াকৈ তন্দুৰী বিৰাট ধুনীয়া হৈছে মজা ক্ৰীমি এটা ফ্লেভাৰ পাইছোঁ আল্টিমেট হৈছে আৰু লগতে ইয়াত ধুনীয়াকৈ অলপ মেয়নিজ লগাই লওঁ Wow. কি ধুনীয়া টেষ্টি হৈছে দেই গাইছ চ' গাইছ ইমান দিন অপেক্ষা কৰাৰ পাছত এতিয়া খাম JBSৰ নৰ্মেলি তন্দুৰী ত' গাইছ এইফালে লাগিছে গোটা গোটা গাইছ তন্দুৰী আৰু এতিয়া ধুনীয়াকৈ খাম এতিয়া এইফালে লেগ পিছৰ পৰা ষ্টাৰ্ট দিম নাকত লাগি গৈছে ৱাও এক্সিলেণ্ট হৈছে গাইছ আৰু মছলাবিলাক ধুনীয়াকৈ ভিতৰলৈকে সোমাই গৈছে আৰু আপোনাৰ ধুনীয়া সিজিছে মজা একদম তন্দুৰী যোনটো ফ্লেভাৰটো পূৰা পাইছোঁ ইয়াত মজা হৈছে গাইছ সুন্দৰ মজা আৰু খাম বাৰু এইখিনি তো গাইছ আপোনাৰ অলৰেডি ৰিভিউ দিয়া হৈ গ'ল এইফালে বাটাৰ নান তো এইফালে বাটাৰ নানখন বিৰাট টেষ্টি হৈছে আৰু এইফালে গাহৰি মাংস তিল গাহৰি আৰু এইফালে যোনটো JBSৰ যোনটো মেইন স্পেচিয়েল তন্দুৰীটো ধুনীয়া হৈছে এইফালে তন্দুৰী মজা হৈছে আৰু যোনখন নৰ্মেল থালিখন বিৰাট ধুনীয়া খুব কমটি প্ৰাইজতে আপোনালোকে খাব পাব মইতো খাই ভাল পাইছোঁ ধুনীয়াকৈ আপোনাৰ লোকেশ্যনটো দি দিম আহিব ট্ৰাই কৰি চাব ভাল পাব আপোনালোকে তো এতিয়া ধুনীয়াকৈ খাই লওঁ তাৰ আপোনালোকক লগ পাই আছোঁ আপোনালোকক ধুনীয়াকৈ বাৰখন দেখুৱাম গাইছ ভিতৰৰ বাৰখন চাওকচোন ইণ্টেৰিয়ৰটো চাওক কিমান ধুনীয়াকৈ থৈছে আৰু ইয়াত আহিলে আপোনালোকে ধুনীয়াকৈ মানে ড্ৰিংকছ কৰিব পাৰিব আৰু চাওক কিমান ধুনীয়া ইয়াত দেখিছে প্লাষ্টিকৰ বাঁহ ধুনীয়াকৈ থৈ দিছে আৰু এইফালে বাৰখন মানে আপোনালোকে যেনেকুৱা ধৰণৰ ড্ৰিংকছ বিচাৰে ধুনীয়াকৈ ইয়াত খাব পাৰিব আৰু এইফালে লাটুদা আছে লাটুদা ভাল লাগিছে দেই আপোনাৰ বাৰখন মানে ধন্যবাদ ধন্যবাদ সঁচাই গাইছ ধুনীয়া কিন্তু তো গাইছ এতিয়া মই ধুনীয়াকৈ আপোনাৰ লজটো দেখুৱাই দিম অলপ আগতে বাৰ দেখুৱালোঁ ৰেষ্টুৰেণ্টখনো দেখুৱালোঁ তো এতিয়া ধুনীয়াকৈ এয়া ৰিচিপশ্যন দেখিছেনে ভাল লাগিছে আৰু ধুনীয়াকৈ এতিয়া লাটুদাই মোক লজটো ধুনীয়াকৈ ৰুমবিলাক দেখুৱাই দিব বলক টোটেল ইয়াত ৰুম কেইটা আছে লাটুদা আমাৰ 14টা ৰুম 14টা ৰুম অ'কে তো এইফালে ডাবল বেডৰ ৰুম হয় ৱাও ধুনীয়া AC চব আছে ন আৰু এইফালে ধুনীয়াকৈ আপোনাৰ
গোটেইবিলাকে এচি ন আৰু এইফালে আছে টিভি ভাল লাগিছে দেই ৰুমটো আৰু কিমান চফাকৈ থৈছে চাওকচোন এটা দাগ নাই ক'তো ফ্ৰী ৱাইফাই আছে নেকি আৰু লেট্ৰিন বাথৰুমটো চাব পাৰিম অ'কে চ' গাইছ এইফালে লেট্ৰিন বাথৰুম ইয়াতো একদম ধুনীয়া নিট এণ্ড ক্লিন এই মজা আৰু এইটো ইয়াত কাপোৰ থ'ব পৰা চাগে ন এই মজা তো ইয়াত ধুনীয়াকৈ আপোনালোকে আহিলে মানে কাপোৰ চাপোৰ থ'ব পাৰিব মজা সুন্দৰ ভাল লাগিছে আৰু লাটুদা লাষ্টত বিশেষকৈ আপোনাৰ ৰেষ্টুৰেণ্টত আহিলোঁ খালোঁ বহুত ভাল লাগিলে আৰু আপুনিও কওক কিবা এটা ৰাইজক প্ৰথমতে মই তোমাক ধন্যবাদ জনাইছোঁ থেংক ইউ অসমবাসী ৰাইজৰ আগত আমাৰ ৰেষ্টুৰেণ্ট বাৰ আৰু আমাৰ লজিংটো চিনাকি কৰাই দিয়াৰ বাবে থেংক ইউ আৰু ৰাইজসকল আহিব আমি সদায় চেষ্টা কৰোঁ আমি হাইজেনিক আমি তেনেকৈ খানাবিলাক দিব পাৰোঁ আৰু আমাৰ যিটো আমাৰ থকাৰ যিটো ব্যৱস্থা লজিং ব্যৱস্থা আমি তাত সদায় নিট এণ্ড ক্লিন আৰু চাফ চিকুণকৈ ৰখাৰ চেষ্টা কৰোঁ আৰু কোনোবাই যদি ক'ৰবাত যদি কিবা অকণমান যদি খুঁত পায় বা বেয়া পায় তেনেহ'লে আমাক এনেও পোনপটীয়াকৈ জনাব লাগে আমি সেইখিনি যদি ক'ৰবাত আমাৰ ভুল হৈছে তেনেহ'লে আমি সেইখিনি শুধৰণি কৰি আকৌ আগলৈ আগুৱাই যাম সেয়াই আৰু অ'কে থেংক ইউ লাটুদা তো গাইছ সেয়াই আছিলে আজি ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে প্লিজ জনাব ভাল লাগিছে ইয়াত আহি সঁচাকৈ লাটুদাক লগ পালে লাটুদা ইমান ধুনীয়াকৈ কথা কনচেপ্টটো ক'লে ভাল লাগিলে তো আজি ভিডিঅ'টো কেনেকুৱা পায় প্লিজ জনাব যদি এই ভিডিঅ'টো চাই ভাল পাইছে তো আপোনালোকে পূৰা শ্বেয়াৰ কৰিব লাইক কৰিব তো আজি ভিডিঅ'লৈ ইমানতে সামৰণি মাৰিছোঁ আজিলৈ বাই